মৰাণত জনপ্ৰিয় কণ্ঠশিল্পী বিপিন চাৱদাঙৰ বিহুসুৰীয়া গীত ডিস্কো ডান্স শুভ উন্মোচন। জনপ্ৰিয় কণ্ঠশিল্পী, গীতিকাৰ, সুৰকাৰ বিপিন চাৱদাঙৰ আজি জন্মদিন। জন্মদিনৰ লগত সংগতি ৰাখি আজি মৰাণ চকলীয়া স্থিত নিজা বাসগৃহত এক অনুষ্ঠানৰ জৰিয়তে বিহুসুৰীয়া গীত ডিস্কো ডান্স শীৰ্ষক গীতটো আনুষ্ঠানিকভাৱে শুভ উন্মোচন কৰে। গীতটোৰ কথা সুৰ বিপিন চাৱদাঙৰ, সংগীত শব্দ সংমিশ্ৰণ ভাস্কৰ নীলমৰ। গীতটোত বিপিন চাৱদাঙৰ লগতে সহ কণ্ঠশিল্পী হিচাপে আছে সুস্মিতা তীখা দাস, কল্পনা মৰাণ। উল্লেখ যে ইংৰাজী নৱবৰ্ষ প্ৰাক্কালত প্ৰতি বছৰে কণ্ঠশিল্পীগৰাকীয়ে ৰাইজৰ মাজলৈ সুমধুৰ গীত আগবঢ়াই আহিছে। এইবাৰো কণ্ঠশিল্পীগৰাকীৰ ডিস্ক' ডান্স গীতটোক ৰাজ্যবাসীয়ে আদৰি ল'ব বুলি আশা কৰে। বাল্য বিকাশ জাতীয় বিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ স্বপন চুটিয়াই আগধৰা গীত উন্মোচনী অনুষ্ঠানত গীতটো শুভ উন্মোচন কৰে কণ্ঠশিল্পী বিপিন চাৱদাঙৰ জ্যেষ্ঠ ভাতৃ ধৰ্মেশ্বৰ চাৱদাঙে। উক্ত অনুষ্ঠানৰ মৰণা জ্যেষ্ঠ সাংবাদিক বাছা বৰা, সুভিত কুমাৰ ছেত্ৰী, দয়ানন্দ শাহসহ বহু গণমান্য ব্যক্তি উপস্থিত থাকে। এই গীতটি আনুষ্ঠানিকভাৱে উন্মোচন কৰা হ'ল বুলি মই ঘোষণা কৰিলোঁ। ভাল লাগিছে, আজি জীৱনৰ প্ৰথম দিনত দিনটোৰ কাৰণে এনে এটা কাৰ্যসূচী মানে অংশগ্ৰহণ কৰাৰ সুবিধাকণ পাইছোঁ আৰু আপোনাসকলৰ আগত থিয় হ'বলৈ সুবিধাকণ পাইছোঁ। সঁচাকৈ বিপিন চাৱদাং মানে ভাইটিৰ জীৱনৰ প্ৰথম গীতটোৰ পৰা আৰম্ভ কৰি প্ৰতিটো গীততে অন্তত 7খন ফুৰাই দিছিলোঁ। প্ৰতিটো গীততে মানে চুই দিয়া এটা আপোনালোকৰ চেনেলৰ জৰিয়তে মই সমগ্ৰ অসমবাসীলৈ শ্ৰদ্ধা জনাইছোঁ, মৰম জনাইছোঁ আৰু লগতে আগন্তুক নতুন বছৰৰ শুভেচ্ছা জনাইছোঁ। আৰু নতুন বছৰলৈ আৰু 2টা দিন বাকী আছে। এই 2টা দিনতে মোৰ 2টা দিনৰ আগত আচলতে মোৰ জন্মদিনো হয়। এই জন্মদিনতে মই অসমৰ ৰাইজলৈ এটা উপহাৰ আগবঢ়াব বিচাৰিলোঁ এবাৰ। আৰু অকল এইবাৰ বুলিয়ে নহয়, প্ৰত্যেক বছৰে মই চেষ্টা কৰোঁ মোৰ গীতৰ জৰিয়তে অসমক কিবা এটা মেছেজ দিব পাৰোঁ নেকি, এটা কিবা উপহাৰ আগবঢ়াব পাৰোঁ নেকি। ঠিক এইবাৰো মই অসমৰ ৰাইজলৈ এই গীতৰ জৰিয়তে অসমৰ ৰাইজক চেনে শ্ৰদ্ধা ল'ব বিচাৰিলোঁ, আশীৰ্বাদ ল'ব বিচাৰিলোঁ আৰু তাৰে ফলশ্ৰুতিত আজি এই গীতটো অসমৰ ৰাইজলৈ আগবঢ়াই দিছোঁ। ডিস্কো ডান্স গীতটো এনেকুৱা ধৰণৰ, আচলতে ঢোল পেপা গগনাবিলাক মানুহে অকণমান বেয়া পাইছে নেকি, ড্ৰাম ছেটকেইটাক বেছি গুৰুত্ব দিছে নেকি, তাকেলৈ মই গীতটো লিখিছিলোঁ। গীতটো এনেকুৱা ধৰণৰ, ঢুলীয়া ককাইটি ঢোল পুথলি ধোঁৱা চাঙত, পেপুৱা ককাইটি পেপা পুথলি বাকচত, আও কলিয়া বিহু বুলি আজি নাচনি নে নাচে লাজত, ড্ৰাম ছেট গীটাৰ লগত লৈ বিহুৱা গোলাল বিহু লৈ, নাই ঢুলীয়া নাই পেপুৱা, এ ব্ৰাদাৰ এ ছিষ্টাৰ মাৰি দিয়া ডিস্কো ডান্স ডান্স ডান্স, বুলুম মারি দিয়া ডিস্কো ডান্স ডান্স ডান্স, বুলুম মারি দিয়া ডিস্কো ডান্স। হয়, মই গীতটোত এইটো লিখিছোঁ, সময়ৰ খোজতে খোজ মিলাই মানুহে যাবই লাগিব, ড্ৰাম ছেট গীটাৰ আগবাঢ়ি ল'বই লাগিব, সেইটো বেয়া বস্তু নহয়, ভাল সংগীত। কিন্তু তাৰ লগতে যাতে আমাৰ অসমীয়া থলুৱা বাদ্যবিলাক যাতে পাহৰি নাযায়, মই তাকে কৈছোঁ। এচাম একাংশ অসমীয়া আছে এনেকুৱা অসমীয়া বুলি নিজকে গৌৰৱ কৰে, কিন্তু অসমীয়াৰ জাতীয়তাবাদী দেখায়, কিন্তু অসমীয়াৰ জাতীয়তাবাদে কি আছে সেইখিনি মানে ভালদৰে উপলব্ধি নকৰে। বহাগৰ বিহু দিনা তেওঁলোকে বিহু নকৰি মানে দূৰণিলৈ ফুৰিবলৈ যায়, মাঘৰ বিহুত ঠাণ্ডা বুলি লেপৰ তলত সোমাই থাকে, কাতি বিহু কেতিয়া গ'ল পাহৰিয়ে থাকে। গতিকে সেই হ'ল অসমীয়াক লৈহে এই গীতটো গোৱা হয়।